নমস্কাৰ বিয়লি খবৰৰ হৈতে ষ্টুডিঅত মই পাপৰি সেলচৰত মনোনয়ন দাখিল কৰিলে ধলাই সমষ্টি কংগ্ৰেছ পাৰ্টি ধ্ৰুৱজ্যোতি পুৰুকায়স্থয় মনোনয়ন দাখিলত ধ্ৰুৱজ্যোতি পুৰুকায়স্থক সংগ দিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই এপিচিচিৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত হৈকিয়াৰ লগতে কেবা গৰাকীও নেতাই মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকে বিশাল সমদলেৰে নিজৰ শক্তি প্ৰদৰ্শন কৰিলে পাৰ্টি গৰাকী আনহাতে কাইলৈ সিদলি সমষ্টিৰ পৰা সঞ্জীৱ ৱাৰিয়ে দাখিল কৰিব মনোনয়ন 24 অক্টোবৰত সামগ্ৰী তানজিল হুসেনে দাখিল কৰিব মনোনয়ন আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত মনোনয়ন দিব ব্ৰজেনজিৎ সিনহাই ইফালে মনোনয়ন দাখিলৰ বাবে প্ৰায় সাজু হৈছে বিজেপিৰ লগতে আন আন দলসমূহ সমগ্ৰ ৰাইজৰ সৈতে আলোচনা কৰি আমি আজি যিজন যুৱনেতাক প্ৰাৰ্থিত্ব দিছোঁ ৰাইজে যে ভাল পাইছে ৰাইজে তেওঁৰ লগত আছে এই জনসমূদ্ৰে আজি এই কথা প্ৰমাণ কৰে মই শিলচৰ জিলা কংগ্ৰেছ ধলাই ব্লক কংগ্রেস আর আমার এই অঞ্চলের প্রত্যেকজন নেতাক আর বিধায়কক মই ধন্যবাদ জানাইছো যে তেখেতসকলে আহু পুরুষার্থ চেষ্টা করে অসমৰ জাতীয় স্বার্থত ধলাই পৰা আমার যুবনেতা ধ্ৰুৱজ্যোতি পুৰুকায়স্থক যে জয় করব এই কথা ইতিমধ্যে নিশ্চিত হয়েছে চীনা সাম্প্রদায়িক শক্তির বিরুদ্ধে যুঁজিবলে অসমক ভাল পোৱা বৰাকক ভাল পোৱা যিকোনো মানুহৰ কাৰণে কংগ্রেসৰ দরজা খোলা আছে মানুহ দুর্নীতি আর জনমনিরপেক্ষ সংবিধান বাঁচাবর কারণ মানুষ লাই গোটে ধলাইর মানুষ আজি সংবিধান বাঁচাবর কারণ ঘরের সব লাই সব আহি আছে আমার ভাল লাগিছে আজি মানে সব মানুষ মোক সাপোর্ট দিছে নাগরপরাই দিছে মানে এতিয়া আজি মানুষ যাও সব মানুষ মই আনা নাই সব মানুষ নিজে নিজে আইছে এইটো আমার ভাল লাগে আমার প্রেসিডেন্ট সাহেব আছিল আমার ইনচার্জ আছিল আমার আনন্দা আমার যাক মেলে আছে সব আছে মানে সব মিলি আমাক ইমান সাপোর্ট দিছে আমি সব ধন্যবাদ জানাও আর মই জানো আর ইফালে সামগুড়ীত প্রতিদ্বন্দ্বিতা নকরে এআইডিএফে নিউজ 18ক জানালে বিধায়ক রফিকুল ইসলামে সকল পক্ষের পরামর্শ অনুসরি এই সিদ্ধান্ত গ্রহণ করে দলটোয়ে সামগুড়ি সমষ্টি রাইজে বিবেক ভোট দিব বলে রফিকুল ইসলামে উল্লেখ করে নিউজ 18ক জানালে বিধায়ক রফিকুল ইসলামে আর বিশেষ সামগ্রী যেহেতু এআইডিএফে খেলার কথা আসে প্রতিদ্বন্দ্বিতা করার কথা আসে বা কংগ্রেসক নস্যাত করার কথা কোয়া হয়েছিল কিন্তু তারপর হঠাৎ কেউ পাভল উতি দিলে সেয়াহে ডর কথা যে এআইডিএফে প্রকৃততে কি সকল পক্ষর পরামর্শ বলে কোয়ার অর্থাৎ কি ধরনের আসলে এই যে রাজনৈতিক যে ধরনের একটা স্ট্রেটেজি কি ভাবিলে বা কার সপক্ষে থাকিব সেই কথাও কিন্তু একটা উল্লেখনীয় দিক কারণ এই মুহূর্তে যেহেতু আজি কিছুদিনৰ পূৰ্বলৈকে এআইডিএফে সামগ্ৰীত খেলাৰ কথা আছিলে আৰু লগতে ৰকিবুল হুছেইন আৰু তানজিল হুছেইনক লৈও তেওঁলোকে কটাক্ষ কৰা দেখিবলৈ পোৱা গৈছিলে বিশেষকৈ বদৰুদ্দিন আজমলে তেনেক্ষেত্ৰত হঠাৎ তেওঁলোকে এনেধৰণে এটা সিদ্ধান্ত গ্ৰহণ কৰিলে যে এআইডিএফে সামগ্ৰীত প্ৰতিদ্বন্দ্বিতা নকৰে এতিয়া এআইডিএফে সামগ্ৰীত প্ৰতিদ্বন্দ্বিতা নকৰাৰ লগে লগে তেওঁলোকে কাৰ পক্ষত মাত মাতিবৰ বাবে বা কাৰ সমৰ্থনত আহিবৰ বাবে তেওঁলোকে এই কথা উল্লেখ কৰিছে সেয়া এটা লক্ষণীয় দিশ আমি আকৌ এবাৰ কৈছোঁ যে সামগ্ৰীত যিহেতু এবাৰ দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ তৰফৰ পৰা তানজিল হুছেইনক প্ৰক্ষেপ কৰা হৈছে প্ৰাৰ্থিত্ব দিয়া হৈছে তেনেক্ষেত্ৰত ইফালে যদি বিজেপি চোৱা যায় দীপ্তৰঞ্জন শৰ্মাৰ কথা আহি পৰিছে গতিকে তেনেক্ষেত্ৰত এআইডিএফে কেনেবাকৈ দুগৰাকীকৈ শক্তিশালী প্ৰাৰ্থীক বিজেপি বা কংগ্ৰেছে প্ৰক্ষেপ কৰাৰ বাবে তানজিল হুছেইন শক্তিশালী বুলি এইবাবে কোৱা হৈছে কাৰণ যিহেতু তেওঁৰ হাত মূৰৰ ওপৰত ৰকিবুল হুছেইনৰ হাত আছে পিতৃ গতিকে তেনেক্ষেত্ৰত এই দুগৰাকী প্ৰাৰ্থীৰ মাজত যেনেধৰণৰ এখন যুঁজ হ'ব আৰু তাৰ বাবে আগতীয়াকৈ এআইডিএফে ভয় খাই পেলাই আঁতৰি আহিলে নেকি সেয়াও এটা কথা কাৰণ খোলাকৈ তেওঁলোকে স্পষ্টকৈ তেওঁলোকে একো কোৱা নাই মাননীয় সভাপতি মৰণা বদৰুদ্দিন আজমল চাহাব কৰ কমিটিৰ সদস্যসকলৰ লগত আলাপ আলোচনা কৰি অসমৰ যিসকল নিৰপেক্ষ আৰু অৰাজনৈতিক বিজ্ঞ সচেতন নাগৰিক বুদ্ধিজীৱীসকলৰ পৰামৰ্শ আহিছে সেই পৰামৰ্শৰ প্ৰতি সঁহাৰি জনাই আমি বাই ইলেকশ্যনত কোনো কেণ্ডিডেট নিদিয়াৰ সিদ্ধান্ত ইতিমধ্যে লৈছোঁ মাননীয় সভাপতি মোক আপোনালোকৰ যোগেদি এই কথাটো ঘোষণা কৰিব দিছে জনাব দিছে মই আপোনালোকক জনালোঁ আমি প্ৰতিদ্বন্দ্বিতা নকৰোঁ বাই ইলেকশ্যনত চাওক সাম্প্ৰদায়িক শক্তিত্ব সমৰ্থন দিয়াৰ কোনো প্ৰশ্নই নাহে UDFৰ যিসকল কৰ্মী সমৰ্থক আছে আমাক ভালপোৱা যিসকল মানুহ আছে কোনো সাম্প্ৰদায়িক শক্তিৰ লগত সেইসকল যাবই নোৱাৰে বিজেপিৰ লগত তেখেতসকলে যাবই নোৱাৰে এতিয়া বিজেপিৰ বাহিৰে বাকী যি দলবোৰ আছে যিহেতু আমি কেণ্ডিডেট দিয়া নাই বিজেপিৰ বাহিৰে বাকী যি দল আছে কোনোবা কেণ্ডিডেট আছে উপযুক্ত মানুহ চাই সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে চেকুলাৰ মানে চেকুলাৰিজমৰ পক্ষত নিশ্চিতভাৱে আমাৰ কৰ্মী ৱৰ্কাৰসকল ভোট দিব
সোনাপুৰত যোৱা 8 অক্টোবৰত এক দুৰ্ঘটনাত মৃত্যু হোৱা আৰক্ষী উপপৰিদৰ্শক অৰ্চনা দেৱীৰ বাসগৃহত হুকাকুল পৰিৱেশে বিৰাজ কৰিছে। মঙলদৈ ঘোঁৰা বন্ধাৰ হাতঘৰীয়া গাঁৱৰ ঘৰখনত এতিয়া কেৱল কান্দোনৰ ৰোল। হুকত ভাগি পৰিছে উপপৰিদৰ্শক অৰ্চনা দেৱীৰ মাতৃ ভগ্নী ভাতৃ। অৰ্চনা দেৱীৰ নশ্বৰ দেহ ঘৰ আহি পোৱাৰ পাছতে গাঁওবাসীয়ে শেষ শ্ৰদ্ধাঞ্জলি জনায়। তাৰ পাছতে হুকাকুল পৰিৱেশত অন্ত্যেষ্টিক্ৰিয়া কৰে অৰ্চনা দেৱীৰ নশ্বৰ দেহ। 1997 চনত জন্মগ্ৰহণ কৰা অৰ্চনা দেৱী কটন বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি আৰক্ষী উপপৰিদৰ্শক হিচাপে যোগদান কৰে 2022 চনত ওনাগড় থানাত। আমি আমাৰ গাঁৱৰ অঞ্চলৰ আমাৰ দৰং জিলাৰ বিৰাট ক্ষতি হোৱা বুলি আমি অনুভৱ কৰিছোঁ। এইকাৰণে যে তেওঁ এটাই লক্ষ্য আছিল ভাল পুলিচ অফিচাৰ হোৱাৰ, আৰু সেইকাৰণে স্নাতকোত্তৰ ডিগ্ৰী লৈ তেওঁ পুলিচ অফিচাৰ হিচাপে যোগদান কৰিছিল। আৰু আমি যি জানো তেওঁ প্ৰশাসনৰ ক্ষেত্ৰত তেওঁ সৎভাৱে এগৰাকী ভাল পুলিচ মুখীয়া হ'বলৈ আগবাঢ়ি গৈ আছিল। আৰু তেখেত মেধাৰ ক্ষেত্ৰত ক'ব লাগিব চিপাঝাৰ বিজয় নিম্ন বুনিয়াদী বিদ্যালয়ৰ পৰা প্ৰাথমিক পৰ্যায়, তাৰপিছত চিপাঝাৰ বিজয় ছোৱালী হাইস্কুলৰ পৰা ফাৰ্ষ্ট ডিভিজন, তাৰপিছত পশ্চিম দৰং একাডেমীৰ পৰা ষ্টাৰ ডিগ্ৰী লৈ তেওঁ আগবাঢ়ি গৈ কটন বিশ্ববিদ্যালয়ৰ পৰা তেওঁ ডিগ্ৰী লৈ 1921 চনত তেওঁ চাকৰিত যোগদান কৰিছিল। আৰু তাৰ পূৰ্বে আজিৰ পৰা 3 বছৰ আগত তেখেতৰ দেউতাক ঠিক এনেকুৱা এটা এক্সিডেণ্টতেই ঢুকাই গৈছিলে। আৰু এতিয়া আমি আমাৰ নৱপ্ৰজন্মৰ কাৰণে বিৰাট ক্ষতি, এইকাৰণে যে এগৰাকী সৎ আৰক্ষী বিষয়াক আমি হেৰুৱালোঁ। আৰু তাৰ যিটো আদৰ্শ সৰু সৰু ল'ৰা ছোৱালী, আৰু বিশেষকৈ তেওঁৰ বন্ধু আছিল ল'ৰাবিলাক, ল'ৰাবিলাকৰ লগত তেওঁ ক্ৰিকেট খেলিছিল, ফুটবল খেলিছিল, তেওঁৰ হবি আছিল। গাঁৱত আহিলে সৰু সৰু দুখীয়া ল'ৰা ছোৱালীবিলাক পইচা পাতি দি থৈ গৈছিল পঢ়া শুনাৰ ক্ষেত্ৰত, মাক দেউতাকে গম নোপোৱাকৈ হ'লেও তেওঁ দুখীয়া ল'ৰা ছোৱালীবিলাকক পইচা দি থৈ গৈছিল। আৰু ঠিক তেনেদৰে তাইৰ জীৱনটো আগবাঢ়ি গৈ আছিল আৰু তাইৰ উদ্দেশ্যত উপনীত হৈছে। আৰু আমি বিৰাট অনুভৱ কৰিছোঁ এইকাৰণে যে তেওঁৰ দৰে এগৰাকী সৎ সাহসী ছোৱালী আমাৰ মাজৰ পৰা হেৰাই গৈছে। অৰ্চনা দেৱীৰ জনপ্ৰিয়তাটো আজি চিপাঝাৰ অঞ্চল দৰং জিলা আজি গোটেই উঠি পৰি তেওঁৰ ঘৰৰ পাশত ঘূৰি আহিছে। এই ক্ষেত্ৰত আমি সন্দেহ আমি কৰিবলগীয়া এইকাৰণেই নাই, তাই যিটো সদায় তাই বেয়া পোৱা মানুহ আমি নিশ্চয় ক'ব নোৱাৰিম। ঠিক তেনেকুৱা হোৱাটছএপত কেইটা মেছেজ দিছিলে, ঠিক তেনেকুৱাকৈ আমি মেছেজটোও চোৱা নাই। কিন্তু আমি ভাবোঁ তাইৰ যিটো জনপ্ৰিয়তা সেইফালৰ পৰা কোনো সন্দেহ কৰিবলগীয়া থল নাই বুলিয়েই ভাবোঁ। নিশ্চয়কৈ চিপাঝাৰৰ যি অৰ্চনা দেৱীৰ যি 8 অক্টোবৰত দুৰ্ঘটনাত পতিত হৈ যি মৃত্যুক খবতি ল'লে, তাৰপিছতে দেখিবলৈ পোৱা গৈছিল যে আচলতে শোকাকুল হৈ পৰিছে সমগ্ৰ চিপাঝাৰ, আৰু অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ কাৰণে আগবাঢ়িছে। আৰু ইয়াৰ পূৰ্বে আমি কথা পাতিবলৈ চেষ্টা কৰিম, সহকৰ্মী আছে। দুৰ্ভাগ্য আমাৰ, আমি মানে তেওঁক অকালতে হেৰালোঁ, আমাৰ সেইটোৱে দুৰ্ভাগ্য। তেওঁক নেজানো, বাকীখিনি মই নেজানো, খালি জাষ্ট এই এক্সিডেণ্ট হোৱা বুলি শুনা পাইছোঁ। এক্সিডেণ্টটো হ'ল সোণাপুৰত, তাৰপিছতে হস্পিটেলত অনাৰ পিছত আমি গম পাম আৰু। হয় হয় কৰিলে আপোনাক এইটো আৰু কি ক'ম আৰু, ভগৱানৰ লগত আৰু যুদ্ধ কৰিব নোৱাৰে। ভগৱানে আৰু যিটো ভাল পাইছে সেইটোৱে হ'ল আৰু, তেওঁক ভাল পাইছে লৈ গ'ল। নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ, এয়া চিপাঝাৰৰ তেওঁ বাসগৃহৰ কাষত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ কাৰণে আগবাঢ়িছে, আৰু সহকৰ্মীসকল আহিছে, লগতে আত্মীয়স্বজনসকল আহিছে। আৰু কিছুদিন পূৰ্বে আচলতে পিতৃক হেৰুৱাইছিল এগৰাকী সুদক্ষ আৰক্ষী বিষয়া অৰ্চনা দেৱী, আৰু অৰ্চনা দেৱীৰ যি মৃত্যু, এই মৃত্যুৱে আচলতে সকলোৱে শোকাকুল হৈ পৰিছে, সকলো শোকত ভাঙি পৰিছে। আমি দেখুৱাইছোঁ এয়া অন্ত্যেষ্টিক্ৰিয়া সম্পূৰ্ণ কৰাৰ দৃশ্য, আৰু কৈছোঁ যে দৰঙৰ চিপাঝাৰৰ নিজ গৃহত আচলতে তেওঁৰ নশ্বৰ দেহ লৈ অহাৰ পিছতেই সমগ্ৰ অঞ্চল শোকাকুল হৈ পৰিছিল। আৰু উল্লেখ কৰিব লাগিব যে চিপাঝাৰৰ ঘোঁৰাবন্ধাৰ হাতঘৰীয়া গাঁৱৰ নিবাসী এই অৰ্চনা দেৱীৰ যি দুৰ্ঘটনা সংঘটিত হৈছিল 8 অক্টোবৰত, আৰু তাৰপিছতেই চিকিৎসা প্ৰদান কৰা হৈছিল। আচলতে মৃত্যুৰ সৈতে বহুদিন যুঁজিছিল, অৱশেষত দেখিবলৈ পোৱা গৈছিল
মৃত্যুৰ খাবতি লৈছিল কি কম এতিয়া দুখ লাগিছে সৰুৰে পৰা বহুত মেধাৱী আছিলে ভণ্টিয়ে হয় দিয়কচোন ঘৰৰ ওচৰৰ বেয়া লাগিছে অলপ দুখ লাগিছে হয় মানে সাহসটো বেছি আছিলে যে যিকোনো কামত আগ্ৰহ নোহোৱা আছিলে সৰুৰে পৰা খেলা চেলাটো ভাল আছিলে মোৰ ভণ্টিৰ লগতে পঢ়া সৰুৰে পৰা পাইছোঁ কি কৰিব দেউতাকটো আজি কেইবছৰমান আগতে দুৰ্ঘটনা এটা বিহালীৰ প্ৰাৰ্থীক লৈ বিৰোধীৰ সন্মিলিত মৰ্চাৰ মাজত আউল লাগি থকাৰ সময়তে বিজেপিয়ে প্ৰাৰ্থী ঘোষণা কৰি আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ বিহালীৰ খৰা শিমলু পঞ্চায়তত বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰৰ হৈ প্ৰচাৰ চলালে সাংসদ ৰঞ্জিত দত্ত বিধায়ক দিগন্ত কলিতা আৰু বিধায়ক ৰঞ্জিত দত্তই কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰিব বিহালীৰ বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰে মনোনয়ন দাখিল অনুষ্ঠানত উপস্থিত থাকিব বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা মন্ত্ৰী পীযুষ হাজৰিকা সাংসদ ৰঞ্জিত দত্তৰ লগতে কেইবাজনো বিধায়ক আনহাতে বিহালীক লৈ বৰ্তমানো অব্যাহত আছে বিৰোধীৰ খোৱা কামোৰা উপনির্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে ৰাজনৈতিক পৰিৱেশ সামগ্ৰীত নিৰ্বাচনী প্ৰচাৰৰ সৃষ্টি হৈছে গৰম পৰিৱেশ দুই দলৰ নিৰ্বাচনী প্ৰচাৰ সভাস্থলীত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে সামগ্ৰীৰ বৰদলত একে ঠাইতে কংগ্ৰেছ আৰু বিজেপিৰ নিৰ্বাচনী সভা অনুষ্ঠিত হৈছে এফালে বিজেপি প্ৰাৰ্থী দীপ্তৰঞ্জন শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ সভা আনফালে কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইনৰো একে স্থানতে নিৰ্বাচনী প্ৰচাৰ সভা বিজেপিৰ সভাত বিধায়ক জিতু গোস্বামীয়ে অংশগ্ৰহণ কৰাৰ কথা আনফালে তানজিলৰ হৈ প্ৰচাৰ চলোৱাৰ কথা গৌৰৱ গগৈ ৰকিবুল হুছেইন মীৰা বৰঠাকুৰ আৰু বিধায়িকা বামুনি পৰাৰ একে স্থানতে বিজেপি কংগ্ৰেছ দুয়োটা দলৰ নিৰ্বাচনী সভা অনুষ্ঠিত কৰাক লৈ দল দুটাৰ সমৰ্থকৰ মাজত লাগে প্ৰচণ্ড মাৰপিট সভাস্থলীত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি এতিয়ালৈকে বিজেপি আৰু কংগ্ৰেছৰ এখনো নিৰ্বাচনী সভা অনুষ্ঠিত হোৱা নাই দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী মোদী ৰাছিয়াত উপস্থিত হৈছে নতুন দিল্লীৰ পৰা ৰাছিয়াৰ কাজানত অৱতৰণ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে Ваше превосходительство, это мой второй визит в Россию за последние три месяца, и это свидетельствует о тесной координации и крепкой дружбе между нашими странами. В июле в Москве, как вы правильно упомянули, мы провели двусторонний саммит, и благодаря нашим дискуссиям наше сотрудничество во всех областях укрепилось. ब्रिक्स की सफल अध्यक्षता के लिए मैं आपको बधाई देता हूं 15 वर्षों में ब्रिक्स ने अपनी एक विशेष पहचान बनाई है और अब विश्व के अनेक देश इससे जुड़ना चाहते हैं कल मैं ब्रिक्स समिट में भाग लेने के लिए उत्सुक हूं Ваше превосходительство, вы успешно руководите объединением БРИКС с начала года. За это я хотел бы вас поздравить. За последние 15 лет своего существования наше объединение БРИКС создало для себя особую личность. И сегодня многие страны мира хотят присоединиться к нашему объединению. Я с нетерпением жду наших дискуссий в рамках БРИКС завтра. Экселленции, Рус и Украин ке бич чал рахе сангарш ке вишэ пар. हम लगातार संपर्क में रहे हैं जैसा मैंने पहले भी कहा है हमारा मानना है कि समस्याओं का समाधान शांतिपूर्ण तरीके से ही होना चाहिए शांति और स्थिरता की जल्द से जल्द बहाली का हम पूरी तरह समर्थन करते हैं हमारे सभी प्रयास मानवता को प्रमुखता देते हैं आने वाले समय में भी भारत हर संभव सहयोग देने के लिए तैयार है एक्सलेंसी आज इन सभी विषयों पर विचार साझा करने का एक और महत्वपूर्ण अवसर है एक बार फिर बहुत बहुत धन्यवाद Ваше превосходительство, по поводу продолжающегося конфликта между Россией и Украиной мы регулярно находимся в контакте. Как я сказал и раньше, мы считаем, что проблемы должны решаться мирными способами. И мы полностью поддерживаем скорейшее установление мира и стабильности. Во всех наших усилиях мы даем приоритетное значение человечеству, и мы готовы оказать любое возможное содействие и в будущем. Ваше превосходительство, сегодня у нас будет возможность поговорить по всем этим вопросам. Еще раз хотел бы вас поблагодарить. Спасибо.
রাশিয়াত এক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয়েছে ব্রিক্স সম্মিলনের যৈঠক 22 আর 23 অক্টোবর ব্রিক্স সম্মিলন মোদিয়ে অংশগ্রহণ করেছে। আমি আকো এবার কোথাও যে এবার মূল মন্ত্র হয়েছে গোলকীয় আর কাজানত ভারতীয় সম্প্রদায় এনেধরণে আদরণি জানাইছে প্রধানমন্ত্রীগুলো 22 আর 23 অক্টোবর কাজানত অনুষ্ঠিত হয়েছে ব্রিক্স সম্মিলন। গোলকীয় উন্নয়ন আর সুরক্ষার যৌথ রাষ্ট্র শক্তি বৃদ্ধি মন্ত্রে রাশিয়ার কাজানত এবার ব্রিক্স সম্মিলন অনুষ্ঠিত হয়েছে। ব্রিক্স সম্মিলনত অর্থনৈতিক সহযোগিতা বৃদ্ধি, রাষ্ট্র মুদ্রার বাণিজ্যর ব্যবস্থা, বহনক্ষম উন্নয়ন আদি বিষয়েরও আলোচনা হব। ব্রিটেইন, রাশিয়া, ভারত আর চীনের উমৈহতীয় মঞ্চখনের ভারত অন্যতম প্রতিষ্ঠাপক দেশ। প্রধানমন্ত্রী মোদিয়ে ব্রিক্স সম্মিলনত ভাগ লওয়ার ব্রিক্স সদস্য রাষ্ট্র নেতারে দ্বিপাক্ষিক বৈঠকতো মিলিত হব। 2024 প্রধানমন্ত্রী মোদী এয়া দ্বিতীয়টো রাশিয়া ভ্রমণ। ইয়ার পূর্বে 22 সংখ্যক ভারত রাশিয়া বার্ষিক সম্মিলনত ভাগ লোবলে এই বর্ষরে জুলাইত মোদিয়ে রাশিয়া ভ্রমণ করেছিল। সেই ভ্রমণতে মোদীক রাশিয়ার সর্বোচ্চ অসামরিক সম্মান প্রদান করা হয়েছিল। অকালতে হেরাই গল নিউজ 18 অসম নর্থ ইষ্টৰ যুব সাংবাদিক অর্ণব কুমার রায়। সোমবারে পুয়ায় কার্যালয়লৈ আহি নিজৰ কাম সম্পন্ন কৰি আবেলি ভাড়াঘৰলৈ উভতি গৈ অবাঞ্ছিত মৃত্যু খাবতি ললে অভয়াপুরী অর্ণবে। রাইজৰ বাবে বাতৰি দি দি নিজে বাতৰি হৈ গল হাঁহিমুখীয়া যুব সাংবাদিকগৰাকী। অনবৰতে মুখত হাঁহি এটা লৈ থকা অর্ণব প্ৰতিগৰাকী সতীৰ্থৰে অতি আপোন আছিল। কবিতা ভাল পোৱা অর্ণবে কবিতা লিখিছিল, আবৃত্তি কৰিছিল, গীতো লিখিছিল। অর্ণবে কেইবাটাও কবিতা আবৃত্তিক মানিবন্ধনো কৰিছিল। রাঁধি ভাল পাওয়া অর্ণব আছিল ভ্রমণ প্রিয়। সুবিধা পালে পাহাড়ে ভয়ামে ঘুরি ফুরিছিল যুব সাংবাদিকগৰাকী। সোণালী বান্দৰ সংরক্ষণের সত্যিও সক্রিয়ভাবে জড়িত আছিল অর্ণব কুমার রায়। সংবাদ মাধ্যমের জড়িয়ে রাজমুখী সকলের করার সপোন আছিল যুব সাংবাদিকগৰাকী। প্রয়াত অর্ণবর অবাঞ্ছিত খবর পোৱাৰ লগে লগে গুৱাহাটীর হাতীগাঁওর শিয়ালী পথর ভাড়াঘর ভিড় করলে জি এম সি এইচত সম্পন্ন হল মরণোত্তর পরীক্ষা। মরণোত্তর পরীক্ষার পিছতে কেক শ্রদ্ধার বাবে নিউজ 18 কার্যালয়ে অনা হয় নিউজ 18 সতীর্থ সকলে অশ্রুসিক্ত নয়নে শেষ বিদায় জানালে সদায় হাঁহি থাকা যুব সাংবাদিক অর্ণব কুমার রায়ক। নিউজ 18 লগতে পূর্বে কর্মরত প্রতিষ্ঠানতো অর্ণবক শ্রদ্ধাঞ্জলি। অকালতে অর্ণবে এৰি থৈ গল পিতৃ মাতৃ আর দুই ভগ্নীক। তুমি লগা সন্ধিয়া নামি আহে যেন এজাক ধুমুহা, বুকুতে হাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰুঙি ৰামধেনু হৈ বৈ যোৱা বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। তুমি লগা সন্ধিয়া নামি আহে যেন এজাক ধুমুহা, বুকুতে হাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰুঙি ৰামধেনু হৈ বৈ যোৱা বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ কত কথা ভঙা বতা। মোৰ এলাগী হৃদয়খনৰ বাবে তোমাৰ ঠাইৰ অভাৱ নে বিবেকৰ নে হৃদয় ফালি দেখুৱাব পৰা মৰমৰ। অবান্তৰ প্ৰশ্ন নকৰো দিয়া, ডায়েৰীৰ পৃষ্ঠাবোৰ লুটিয়াই চাবচোন কেতিয়াবা, দেখিবা অজস্ৰ মৰমৰ টোপোলা। কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ।
নাই, এটোই মানে ভাবিবলৈকে নোৱাৰা এটা কথা। কিন্তু নিয়তিৰ পৰিহাস, এক আকস্মিক ঘটনা, আমি কোনেও মানি ল'ব পৰা নাই। কিন্তু মৃত্যু এক চিৰন্তন সত্য, শেষ বিদায়, শেষ যাত্ৰা। কালিলৈকে আমাৰ সকলোৰে লগত কাম কৰিছিল, আজি শেষ বিদায়। আত্মাই সদগতি লাভ কৰক, চিৰশান্তি লাভ কৰক। পৰিয়ালটো এই মুহূৰ্তত নিশ্চয় বহু দুখত আছে, তেওঁৰ পৰিয়ালৰ দুই এজন সদস্যক ময়ো লগ পাইছোঁ। পৰিয়ালটোক ঈশ্বৰে এই আঘাতৰ সন্মুখীন হ'বলৈ সাহস দিয়ক। সন্মুখৰ সময়ছোৱা তেওঁলোকে পাৰ কৰিব পৰাকৈ তেওঁলোকক শক্তি সামৰ্থ্য দিয়ক, তাৰ বাবে প্ৰাৰ্থনা জনাইছোঁ। অৰ্ণৱ আমাৰ টীমৰ এজন সদস্য আছিলে, কামত সক্ৰিয়, সদায় এক্টিভ, প্ৰয়েক্টিভ আছিলে আৰু সদায় আনন্দ ফূৰ্তিৰে আছিলে, সদায় জভিয়েল আছিলে। আৰু আজি আমাৰ কাৰণে দুখৰ দিন। কালিৰ এই সময়টোত সি মোক বাই বাই দি গৈছিলে আৰু আজি অহাৰ প্ৰতিশ্ৰুতি দি গৈছিলে, আজি কি কি কাম কৰিব সকলো পৰিকল্পনা কৰি গৈছিলে। ভবাই নাছিলোঁ এনেকুৱা এটা খবৰ আহিব বুলি। আমি সুখাহত, কিন্তু তাৰ যি স্মৃতি, সেই স্মৃতি আমাৰ মনত সদায় সজীৱ হৈ থাকে। গধূলি খবৰটো আহিল, গ'লোঁ। বহুত পলমৰ দেৰিলৈকে ভাবি আছিলোঁ যে ভিতৰত শুই আছে, এনেকুৱা এটা যে ঘটিব সেইটো কেতিয়াও কল্পনা কৰিব নোৱাৰিছিলোঁ। খুব হাঁহিমতীয়া ল'ৰা আছিলে। এটা ভিডিঅ' তাক পোষ্ট কৰিব দিলে, সি কয় যে ছাৰ ৰাতিপুৱা লগাওঁ তেতিয়া 1,000,000 পাম, 1,000,000 পালে চাহ একাপ খুৱাব। চাহ দুকাপমান খোৱালোঁ, কিন্তু ভবা নাছিলোঁ যে এনেকুৱাকৈ গুচি যাব। এই বয়সত, মাত্ৰ 27 বছৰ বয়সত আমাক এনেকুৱাকৈ এৰি থৈ গুচি যাব। সি থাকিলে আচলতে ডিজিটেল ডেস্কটো একেবাৰে ৰাতিপুৱাৰ পৰা ৰজন জনাই থাকে। খুব হাঁহিমতিৰ ল'ৰা আছিল, সকলো লগতে কথা পাতে, ফটো তোলে, চখ আছিল ভাল ভাল কাপোৰ পিন্ধাৰ। সেই স্থানটো আচলতে উকা হৈ থাকিব যেতিয়ালৈকে এই অফিচত থাকিম। সেই স্থানত আৰু বেলেগ কোনো আহিব নোৱাৰে। এটা প্ৰমিছিং উঠি অহা ল'ৰা এনেকুৱাকৈ গুচি গ'ল, অকল আমাকেই নহয় গোটেই পৰিয়ালবৰ্গকো উকা কৰি থৈ গ'ল। নামি আহে যেন এজাক ধুমুহা, বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰঙি ৰামধেনু হৈ বৈ যোৱা বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। তুমি লগা সন্ধিয়া, নামি আহে যেন এজাক ধুমুহা, বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰঙি ৰামধেনু হৈ বৈ যোৱা বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। তুমি কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ কত কথা ভঙা বতা। মোৰ এলাগি হৃদয়খনৰ বাবে তোমাৰ ঠাইৰ অভাৱ, নে বিবেকৰ, নে হৃদয় ফালি দেখুৱাব পৰা মৰমৰ। অবান্তৰ প্ৰশ্ন নকৰোঁ দিয়া, ডায়েৰীৰ পৃষ্ঠাবোৰ লুটিয়াই চাবচোন কেতিয়াবা, দেখিবা অজস্ৰ মৰমৰ টোপোলা। কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ কত কথা ভঙা বতা। মোৰ এলাগি হৃদয়খনৰ বাবে